নমস্কাৰ সকলোলৈকে জনাইছোঁ ৰঙালী বিহুৰ আন্তৰিক শুভেচ্ছা সকলোৰে জীৱনবোৰ সমৃদ্ধিশালী হওক সুখেৰে উপচি পৰক ৰঙালী অসমীয়াৰ অহংকাৰ অসমীয়াৰ স্বাভিমান আমাৰ বাপুতি সাহোন ৰঙালী বিহু আৰু এই বিহুটিত মই আমাৰ যিটো আলহী দুলহী আহিলে বঢ়া যিটো ঘৰ চৰা ঘৰ বুলিও কোৱা হয় আলহী ঘৰ বুলিও কোৱা হয় বা ড্ৰয়িং ৰুম সেই চৰা ঘৰটো কেনেকৈনো সজাইছোঁ আপোনালোকক দেখুৱাওঁ বুলি আহিলোঁ এইখন হৈছে আমাৰ ডাইনিং টেবুলখনৰ ওপৰত একদম সাধাৰণভাৱে এটা ঘটি তাত দুপাহমান ঘৰতে ফুলা তগৰ ফুল গুজি থৈছোঁ আৰু এই ডাইনিঙৰ যিটো মেট মানে ডাইনিং মেটখন দেখিছে সেই মেটখন আচলতে মোৰ বিয়াত মোৰ জেঠাইৰ ছোৱালী মোৰ বায়ে উপহাৰ দিছিলে তাঁতত বোৱা হয় খুব ধুনীয়া লাগে দেখিবলৈ আৰু মই সদায় ব্যৱহাৰ নকৰোঁ বিহুৰ সময়খিনিত বা তেনেকৈ বিশেষ কিবা যদি মানে কাৰ্যসূচী থাকে তেতিয়াহ'লে মই সেই চোফাত মানে সেই মেটখিনি ব্যৱহাৰ কৰোঁ তাৰপাছতে তাৰ কাষতে এনেকৈ মই অকণমান প্লাণ্টছ কিছুমান ৰাখিছোঁ পিছলিলিখিনি মই যে কৈছিলোঁ আগতে ভিতৰলৈ আনিম বুলি এতিয়া ভিতৰলৈ লৈ আহিলোঁ আচলতে এই খিৰিকীখনৰ কাৰণে এইখিনিত ফুলবিলাক থ'বৰ কাৰণে অলপ সুবিধা হয় যিহেতু পোহৰটো সম্পূৰ্ণৰূপে আহি থাকে পৰ্দাখন কুচায়ে থোৱা থাকে আৰু এইটো হৈছে আমাৰ ডাইনিং যিটো মানে এৰিয়া সেই এৰিয়াটো ডাইনিঙৰ চকীখনত মানে মাজত থকা চকী দুখনত দুফালে দুখন এনেকৈ গামোচা পাৰি দিছোঁ তাৰ পাছতে আহি গ'ল এইটো একেবাৰে পুৰণা এটা চকেছটো বাৰু নেদেখুৱাওঁ আপোনালোকক এতিয়া এইটো হৈছে মৌৰা কাঠেৰে বনোৱা সেইটো সদায়ে থাকে আমাৰ এই ঠাইখিনিত তাৰ কাষতে এইটো কৰ্ণাৰ টেবুলখনৰ ওপৰত মই থৈছোঁ বেতৰ এটা বেতৰ বাস্কেটটোত এনেকৈ স্নেক প্লাণ্টৰ এটা প্ৰজাতি ৰাখিছোঁ আচলতে মই আমাৰ ঘৰৰ এই ভিতৰৰ এই মানে ৰুমটোত বেছি প্লাণ্টছ নাৰাখোঁ যিহেতু পোহৰৰ কাৰণে অকণমান অসুবিধা হয় তাৰ পাছতে মাজতে আছে ভিতৰলৈ সোমাই যোৱা দৰ্জাখনৰ লগতে এখন কৰ্ণাৰ টেবুলৰ ওপৰত ডাঙৰকৈ এখন শৰাই তাৰ লগতে পাৰ্লাৰ পাম্পটো মই ভিতৰলৈ লৈ আহিলোঁ তাৰ পাছতে হৈছে এইটো এটা পুৰণা চোফা এই চোফাটো এইখিনিতে থাকে সদায়ে চোফাৰ দুটা মানে কুশ্বনত এনেকৈ মই গামোচাৰ কভাৰ লগাই দিছোঁ আচলতে কভাৰটো চিলোৱা নাই অকণমান টেকনিক এটা খটুৱাই পেলাই পিছফালে পিং মাৰি খুব ধুনীয়াকৈ মানে ফিটিং কৰি দিছোঁ দেখিবলৈ কুশ্বন কভাৰৰ নিচিনাই হৈ পৰিছে তাৰপাছত বেৰখনত ওপৰফালে সেইটো হৈছে এটা ড্ৰিম কেচাৰ মই নিজে বনাইছিলোঁ তাৰপাছত এইফালে আহি গৈছে আমাৰ যিখন ওপৰলৈ যোৱা দৰ্জা সেই দৰ্জাখন ওপৰলৈ যোৱা চিৰিৰ দৰ্জাখন এইখন তাৰ কাষতে ৱালত এইটো হৈছে এটা মই নিজে কৰা ৱাল পেইণ্টিং তাৰ পাছতে এইখন হৈছে বাঁহেৰে বনোৱা এখন অকণমানি কোলা খুব মৰম লগা কোলাখন দেখিবলৈ আচলতে উৎসৱৰ সময় আৰু এনেকুৱা বিহু বুলি ক'লে আচলতে অসমীয়া বিহু বলীয়া আমি অসমীয়া বিহুৱেই হৈছে আমাৰ মূল মানে উৎসৱ গতিকে এই উৎসৱত এনেধৰণৰ কিছুমান পৰিৱেশ যদি ঘৰখনৰ ভিতৰতো আমি ৰাখোঁ তেতিয়াহ'লে মনবিলাক বিৰাট বেছি ভাল লাগি থাকে এইটো হৈছে এটা কুশ্বন কভাৰ এইটো মই বিহুৰ উপলক্ষে আনিছিলোঁ অনলাইনত অৰ্ডাৰ দি তাৰপিছতে চোফাখনৰ ওপৰত এনেকৈ গামোচা এখন পাৰি সেই কৰ্ণাৰটোত ৰাখিছোঁ এটা জাপি আমাৰ চোফাটো এল টাইপ হয় আৰু সেইকাৰণে এল টাইপৰ চোফাটোৰ দুটা ডাঙৰ কুশ্বনত মই অকণমান ডাঙৰ মানে চাইজৰ গামোচা থাকে যে সেই তেনেকুৱা গামোচা দুটা কুশ্বনত লগাইছোঁ আৰু এইখন হৈছে চেণ্টাৰ টেবুলখন আচলতে মই এইকেইদিন একদম বদলাই সজাই আছোঁ প্ৰথমতে এনেকৈ সজাইছিলোঁ এইটো হৈছে মই ৰং কৰা এটা পুৰণা কেটলিটোৰ এটা শ্বৰ্ট ভিডিঅ' আপোনালোকক দেখুৱাইছিলোঁ মই দিছিলোঁ বহুলোকে চাইছেও হয়তো তাৰপাছতে এইখন হৈছে এখন বানকাঁহীখনৰ ওপৰত এনেকৈ ফুল অলপমান থৈছোঁ ঘৰৰে তগৰ ফুল তাৰ কাষতে এইটো হৈছে এশিঙীয়া এটা কাঠৰ গড় তাৰপাছত এইখন হৈছে বাঁহেৰে বনোৱা এখন ডলা আৰু ডলাখনৰ দুয়োকাষে সৰু দুটা জাপি তাৰ ওপৰত এনেকৈ পেঁপা ঢোল আৰু জাপি থকা এটা মানে সজোৱা শ্ব'পিচ ৰাখি থৈছোঁ আৰু এনেকৈ মই প্ৰথমতে সজাইছিলোঁ তাৰ পাছত এনেকৈ সজালোঁ অকণমান বেলেগ ধৰণেৰে সজাই আছোঁ এইকেইদিনত আৰু ফুল যিহেতু তগৰ ফুল ঘৰতেই আছে গতিকে সেইকাৰণে কপৌ ফুল অৱশ্যে নাপালোঁ যিহেতু বিহু আহি পোৱালৈ আমাৰ ঘৰৰ কপৌ ফুল কেইপা ফুলি একেবাৰে মানে আজৰি আৰু সেইকাৰণে কপৌ ফুল নাই তগৰ ফুল জবা ফুল এনেকৈ অকণমান সজাবলৈ চেষ্টা কৰিছোঁ আৰু এইটো হৈছে আমাৰ যিটো চোফা থকা যিটো এৰিয়া সেই এৰিয়াটো
আপোনালোককো দেখুৱাই দিছোঁ, কিয়নো প্ৰত্যেকটো বস্তুৱে আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁৱেই, আৰু যিহেতু গছ গছনিৰ কথা, সেউজীয়াৰ কথা পাতি থাকোঁ, সেইকাৰণে অকণমান ঘৰখন কেনেকৈ সজাইছোঁ সেয়াও দেখুৱাবলৈ চেষ্টা কৰিছোঁ। তাৰ পাছতে চোফাটোৰ কাষতে এনেকৈ টেবুল এখন আছে, এখন পুৰণা টেবুল এখন, তাৰ ওপৰত মই অকণমানি ঢোল এটা থৈছোঁ। ঢোলটোৰ লগতে এই বটলকেইটা যে এইকেইটা মই নিজেই বনাইছিলোঁ, বটলকেইটা ৰং কৰিছিলোঁ। তাৰপাছত সেইফালে এইটো মই সেই ৰং কৰা এটা বটলতে পানীত এনেকৈ এগ্লনিমাৰ কেইটামান ডাল থৈ দিছোঁ। আৰু এইটোও এটা পুৰণা কেটলি, সেইটোও মই আগতেই ৰং কৰা। আৰু এইবিলাক হৈছে বাঁহেৰে বনোৱা আমাৰ জাকৈ, খালৈ, জুলুকি, অকণমানি চালনী এখন, সৰু গড় এটা, আৰু এই পৰিৱেশটো হৈছে এনেকুৱা। বাঁহৰ এই সৰু সৰু যিখিনি বস্তু আপোনালোকে দেখিছে, সেইখিনি মোক দাদা এজনে উপহাৰ দিছে, বিহুৰ আগতেই দিছিলে, যিহেতু মই তেওঁক কৈছিলোঁ তেওঁলোকৰ ঘৰত দেখি পেলাই আচলতে। আৰু বানকাঁহীখন মোক বিয়াত মোৰ জেঠাইৰ ল'ৰা মোৰ দাদাই উপহাৰ দিয়া। গতিকে এনেকৈয়ে ঘৰখনক অকণমান বিহু বিহু ৰূপ এটা দিবলৈ চেষ্টা কৰিছোঁ। কেনেকুৱা হৈছে নাজানো, একদম সাধাৰণভাৱে সজাইছোঁ, যিহেতু মোৰ চিন্তাবিলাকো খুবেই সাধাৰণভাৱে থাকি মই ভাল পাওঁ। গতিকে কেনেকুৱা লাগিছে আপোনালোকেও মন্তব্যত জনাবচোন। আৰু বিহুৰ ব্যস্ততাৰ কাৰণে আচলতে ভিডিঅ'বিলাক সময়মতে দিবও পৰা নাই, আৰু সেই তাৰ কাৰণে মই দুখিত। আপোনালোকৰ ওচৰলৈ বহুদিন অহাও নাই, কথা বতৰাও হোৱা নাই। আপোনালোকৰ কেনেকুৱা হৈছে, কেনেকৈ গৈছে বিহুৰ দিনকেইটা মন্তব্যত জনাব, ভাল লাগিব। আৰু এনেকেই ডাইনিঙৰ এই ঠাইখিনি আচলতে ডাইনিং টেবুলখন সদ্যহতে এনেকৈ নাৰাখোঁ মই, যিহেতু ব্যৱহাৰ হৈয়ে থাকে। বিহুৰ কেইদিনৰ কাৰণেহে অকণমান এনেকৈ সজাবলৈ চেষ্টা কৰিছোঁ। এইটো হৈছে একদম দিনত, অকণমান দিনত মানে কি হয়, বাহিৰৰ পোহৰটোৰ কাৰণে ভিডিঅ'টো কৰিবলৈ অলপ অসুবিধা হয়। সেইকাৰণে ৰাতি মই এটা ভিডিঅ' কৰি ৰাখিছিলোঁ, সেইটোও আপোনালোকক দেখুৱাই দিওঁ। এইটো হৈছে ৰাতিৰ যিটো সময়, সেই সময়খিনিত ৰাতিও লাইটটোৰ কাৰণে অকণমান দিগদাৰ হয় ভিডিঅ'টো কৰিবলৈ। তথাপি আচলতে প্ৰতিটো উৎসৱৰ লগতে মিলাই আমি যদি এনেকৈ আমাৰ ঘৰখনো সজাই ৰাখোঁ, তেতিয়াহ'লে ওলাওঁতে সোমাওঁতে মনটো এটা মানে ৰঙীন এটা মন লৈ মানে চলাচল কৰি থকা হয় সেই সময়খিনিত। বা ঘৰলৈ অহা যিসকল আলহী, এইকেইদিনত আলহী খুব আহে আৰু ভাল লাগে, যিহেতু এই সময়খিনিয়েই হৈছে আমি আমাৰ পৰিয়ালৰ সদস্যসকলক নিচেই কাষৰ পৰা পাওঁ, যিহেতু আজিকালি সকলো খুব ব্যস্ত হৈ থাকে। গতিকে উৎসৱ পাৰ্বণেই হৈছে এটা সুযোগ, যি সুযোগত আমিও যাওঁ, আমাৰ ঘৰলৈও আহে। গতিকে সেইকাৰণে এনেকৈ চেষ্টা এটা কৰি চাইছোঁ, গামোচা ব্যৱহাৰ কৰি পেলাই বা অকণমান আমাৰ জাতীয় এটা ৰূপ দিবলৈ চেষ্টা এটা কৰি চাইছোঁ। কেনেকুৱা লাগিলে আপোনালোকে অনুগ্ৰহ কৰি জনাব। আজিলৈ আহিছোঁ, পৰৱৰ্তী এটা ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম। ধন্যবাদ, সকলো ভালে থাকক। শেষত পুনৰবাৰ ৰঙালী বিহুৰ আন্তৰিক শুভেচ্ছা।